আপুনি বাহন ক্ৰয় কৰাৰ কথা ভাবিছে নেকি? যদি ভাবিছে তেনেহলে ৰৈ দিয়ক কিছুদিন। আপোনাৰ বাবে আছে এটি বিশেষ খবৰ। দেশত হ্ৰাস পাব ইন্ধনৰ মূল্য। ছয় মাহ পাছত আহিব সুখবৰ। পেট্ৰল ডিজেলৰ বৰ্ধিত দামে দেশবাসীক সমস্যাত পেলোৱাৰ সময়তে আহিছে এটি সুখবৰ। আৰু কেইটামান মাহৰ পাছতেই বৰ্তমানতকৈ প্ৰায় আধা দামত ইন্ধন ক্ৰয় কৰিব পাৰিব যান বাহনৰ গৰাকীয়ে। এই কথা প্ৰকাশ কৰিছে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে। খবৰ অনুসৰি যান বাহনত বিকল্প ইন্ধন ব্যৱহাৰৰ দিশত দ্ৰুতগতিত কাম কৰি আছে কেন্দ্ৰীয় চৰকাৰে। অতি কম সময়ৰ ভিতৰতে 100% স্বচ্ছ শক্তিৰে সাৰ্বজনীন পৰিবহণ পৰিচালনাৰ লক্ষ্যত উপনীত হ'ব বুলি আশাবাদী চৰকাৰ। এই সপ্তাহতে দেশৰ বৃহৎ যান বাহন নিৰ্মাতা কোম্পানীসমূহৰে আলোচনাত মিলিত হৈছে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে জনোৱা মতে কোম্পানীসমূহে ছয় মাহৰ ভিতৰত আৰম্ভ কৰিব ফ্লেক্স ফিউল ইঞ্জিন নিৰ্মাণৰ কাম। ফ্লেক্স ফিউল ইঞ্জিন নিৰ্মাণৰ পাছত বিকল্প ইন্ধনেৰে চলিব যান বাহন। কিন্তু কি এই ফ্লেক্স ফিউল? ফ্লেক্স ফিউল গেছলিন, মিথানল আৰু ইথানলৰ মিশ্ৰণেৰে প্ৰস্তুত কৰা এবিধ বিকল্প ইন্ধন। এই বিকল্প ইন্ধনৰ দাম পেট্ৰলৰ দামৰ প্ৰায় আধা। অৰ্থাৎ ফ্লেক্স ফিউল ইঞ্জিন চালিত বাহনৰ ইন্ধন জনসাধাৰণে লাভ কৰিব পেট্ৰলতকৈও আধা দামত। সম্প্ৰতি পেট্ৰলৰ ব্যৱহাৰ হ্ৰাস কৰাৰ বাবে মিহলোৱা হয় 20% ইথানল। ফ্লেক্স ফিউল ইঞ্জিন চালিত বাহনত পেট্ৰলৰ পৰিৱৰ্তে ব্যৱহাৰ হ'ব 100% বিকল্প ইন্ধন। নীতিন গাডকাৰীয়ে জনোৱা মতে ইতিমধ্যেই দুচকীয়া আৰু তিনিচকীয়া বাহনৰ ফ্লেক্স ফিউল ইঞ্জিন নিৰ্মাণৰ কাম কাজ আৰম্ভ কৰিছে টিভিএছ আৰু বাজাজ কোম্পানীয়ে। কেন্দ্ৰীয় চৰকাৰে আশা কৰা ধৰণে লক্ষ্যত উপনীত হ'ব পাৰিলে হয়তো অহা বৰ্ষৰ পৰা সাৰ্বজনীন পৰিবহণ ব্যৱস্থাত পেট্ৰলৰ স্থান ল'ব বিকল্প ইন্ধনে। ন্যাশনেল ডেস্ক ৰিপৰ্ট, এনডি 24। আপুনি চাই আছে এনডি 24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।